Hello guys, ahok আজি আমি ইন্ডিয়াৰ কেটামান ইম্পৰ্টেন্ট এয়াৰপৰ্টছৰ বিষয়ে জানো আপোনালোকে স্লাইডটো চাই গম পাইছে যে আজি মই আপোনালোকক কেটামান ইম্পৰ্টেন্ট এয়াৰপৰ্টছৰ বিষয়ে কম যিকিটা আপোনালোকৰ এক্সাম পাৰ্সপেক্টিভ দি ইম্পৰ্টেন্ট হৈ যায় আৰু যদি আমি এয়াৰপৰ্টছৰ কথা কওঁ এয়াৰপৰ্টছ বিলাক আমাৰ ইন্ডিয়াৰ মিনিষ্ট্ৰি অফ সিভিল এভিয়েশনৰ আন্ডাৰত আহে ঠিক আছে মেইনটেনেন্স এণ্ড অল সিভিল এভিয়েশনৰ আন্ডাৰত আহে সো কেটামান ইম্পৰ্টেন্ট এয়াৰপৰ্টছ অফ ইন্ডিয়া যদি আমি চাওঁ এনেটো সাবলে গলে আমাৰ ইন্ডিয়াত বহুত কিটা এয়াৰপৰ্টছ আছে ন্যাশনাল ইন্টাৰন্যাশনাল দুটা এয়াৰপৰ্টছ আছে কেটামান ৰিজনাল এয়াৰপৰ্টছ আছে বাট ইম্পৰ্টেন্ট এয়াৰপৰ্টছ কিটা মই ইয়াত দিছো যেনেকুৱা উত্তৰ প্ৰদেশত কি আছে লাল বাহাদুৰ শাস্ত্ৰী এয়াৰপৰ্ট ঠিক আছে উত্তৰ প্ৰদেশৰ পপুলাৰ এনে উত্তৰ প্ৰদেশত বেলেগ এয়াৰপৰ্টছও আছে বাট মই আপোনালোকক পপুলাৰ কিটা দিছো লাল বাহাদুৰ শাস্ত্ৰী এয়াৰপৰ্ট দেন মধ্য প্ৰদেশত যদি আপোনালোকে চাই দেৱী আহিল্যাবাই হোলকাৰ এয়াৰপৰ্ট অমৃতসৰ শ্ৰী গুৰু ৰামদাস জি যিজন আমাৰ শিখ গুৰু আছে হেজন হয় হেতুৰ নামৰ ওপৰতে বেসড হয় এয়াৰপৰ্টটো বনোৱা হৈছে দেন দিল্লী ইন্দিৰা গান্ধী ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট এণ্ড ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট হয় আইজি এয়াৰপৰ্ট ইয়াৰ আপুনি যদি চাই টাৰ্মিনেল কেইবাটাও আছে লাইক 1 2 3 কে টাৰ্মিনেল বিলাক ডিভাইড কৰা হৈছে দেন আমাৰ অসমত মোষ্ট পপুলাৰ ইজ ইয়ৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ নিশ্চয় সবে দেখিছে চাগে আমাৰ এয়াৰপৰ্টটো এণ্ড ইট ইজ এন ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট তাৰ বাহিৰে আমাৰ অসমত ৰিজনাল এয়াৰপৰ্টটো আছে জেগায় বাট দিস ইজ দ্য ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট ঠিক আছে So next important airports are okay Biharot আপোনালোকৰ গায়া ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট আছে গায়া is in Bihar so this international airport is in Bihar তাৰ পিছত আপোনালোকে চাই যে আমি গায়াটো কিয় কাৰণে পপুলাৰ বুদ্ধিজিম বোধ গায়া যত আমাৰ গৌতম বুদ্ধা এনলাইটেনমেন্ট পাইছিলে নহয় জানো দেন ৰাজস্থানত আপোনালোকৰ জয়পুৰ ইন্টাৰনেশ্যনেল এয়াৰপৰ্ট দেন ওড়িশা বিজু পটনায়ক এয়াৰপৰ্ট বিজু পটনায়ক কোন আছিলে ফৰ্মাৰ চিফ মিনিষ্টাৰ অফ ওড়িশা তেওঁৰ নামৰ ওপৰত বেসড হয় এয়াৰপৰ্টটো আছে দেন বেংগলত কি হয় নেতাজী সুভাষ চন্দ্ৰ বোস আপোনালোকে চাব যে নেশ্যনেলিষ্ট লিডাৰ্স বিলাকৰ ওপৰত বেসড হয় পপুলাৰ কনষ্ট্ৰাকচন বিলাক হেতৰ নামত দি দিয়া হয় ঠিক আছে সো লাইক ফৰ এক্সাম্পল ইউৰ নেতাজী সুভাষ চন্দ্ৰ সৰ্দাৰ বল্লভভাই পেটেল নেতাজী আৰু বেলেগ যেনেকুৱা দেৱী আহিল্যাবাই ঠিক আছে সো বোস সুভাষ চন্দ্ৰ বোস জি কোড বিলং কৰিছিলে বেংগলৰ লগত এছ'চিয়েট হৈ গৈছিলে দেন ইন্দোৰৰ যদি আপোনালোকে চাই দেৱী আহিল্যাবাই হোলকাৰ এয়াৰপৰ্ট দেন মহাৰাষ্ট্ৰৰ কোন হয় বি.আৰ. আম্বেদকাৰ আমি জানো যে তেওঁ কেনেকে লোৱাৰ কাষ্ট সকলৰ কাৰণে তেওঁলোকৰ আপলিফ্টৰ কাৰণে কাম কৰিছিলে নহয় জানো আৰু আমাৰ কনষ্টিটিউচনৰ চিফ আৰ্কিটেক্ট কোন হয় বি.আৰ. আম্বেদকাৰ জি সো তেওঁৰ নামত যেটো এয়াৰপৰ্ট আছে এটো মহাৰাষ্ট্ৰত আছে নেক্সট Okay, Gujarat Sardar Vallabhbhai Patel ji তেওঁৰ নামত আছে এয়াৰপৰ্ট এণ্ড আমি জানো সৰ্দাৰ বল্লভভাই পেটেলৰ নামত কি আছে গুজৰাটত ষ্টেচু অফ ইউনিটি আছে বিকজ তেওঁ যেতিয়া আমাৰ ইণ্ডিপেণ্ডেন্স হৈছে তেতিয়া নেশ্যনেল ইণ্টিগ্ৰেশ্যনৰ ওপৰত বহুত কাম কৰিছিলে প্ৰিন্সলি ষ্টেটছ বিলাকক আমাৰ ইণ্ডিয়াৰ লগত কেনেকে ইণ্টিগ্ৰেট কৰিছিলে ঠিক আছে দেন কলকাতাৰ নেতাজী সুভাষ চন্দ্ৰ বোস এটো মই কৈছো অলৰেডি এণ্ড ছত্তীশগড়ৰ কোন হয় স্বামী বিবেকানন্দ এয়াৰপৰ্ট এইকেইটা সাম অফ দ্য ইম্পৰ্টেণ্ট এয়াৰপৰ্টছ আছিলে যদি আমি লোকেট কৰো এইকেইটা মই মেপটো দি দিছো So এইকেইটা some of the important airports of India so আজি মই এইকেইটাই ডিসকাস কৰিলো আপোনাৰ লগত I hope this video will be helpful for you guys so thank you